গুড ইভিনিং এভরিওয়ান। লাস্ট ক্লাছত আমি কি পঢ়িছিলো? লাস্ট ক্লাছত আমি কিছুমান প্ৰশ্ন কৰিছিলো যেটো আমাৰ গণিতৰ মানে আসাম পুলিচৰ স্পেশালি কিছুমান প্ৰশ্ন আছিল, ঠিক আছে? ভগ্নাংশ আৰু দশমিকৰ। আজি এইটো ভগ্নাংশ দশমিকৰ সেকেন্ড পাৰ্ট হ'ব। ইয়াতে কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ অহা হৈছে, তো আপোনালোকে চাব। ইমান এটা কঠিন প্ৰশ্ন নহয়, কাৰণ আমি জানো আসাম পুলিচত যিমানখিনি প্ৰশ্ন আহে মেক্সিমাম ইজি প্ৰশ্ন আহে, জাস্ট আমাৰ বেসিক খিনি জানিব লাগে। তো আমি ইয়াতে আজি যেটো প্ৰশ্ন লৈ আহিছো আপোনালোকে চাব কি আছে। তাৰপিছত এতিয়া আমাৰ ফাৰ্স্ট প্ৰশ্নটো কি আছে ইয়াতে চাব। ফাৰ্স্ট প্ৰশ্নটো আছে 42 divided by 10,000 express a। আচ্ছা, এইটো কি হয়? এক্সপ্ৰেছ ইন ডেসিমেল ফর্ম। ইয়াক কি কৈছে? ডেসিমেল ফর্ম, ভগ্নাংশ আকাৰত যদি আমি এইটো লিখো তেনেহলে 42 divided by 1000 ভগ্নাংশ আকাৰত লিখিলে কি হ'ব ইয়াতে আপোনালোকে চাব, ঠিক আছে? কি হ'ব ইয়াতে? 42 ইজি, একেবাৰে ইজি। ইয়াৰ নিচিনা ইজি প্ৰশ্ন পৃথিৱীতে নাই, ঠিক আছে? 42 divided by 10,000। ইয়াতে আপোনালোকে চাব জিরো কেইটা আছে? এটা, দুটা, তিনটা, চাৰিটা। তাৰ মানে যেটো দশমিক লিখিব লাগিব সেই দশমিকৰ চাৰিটা ঘৰৰ পিছতহে দশমিকটো আহিব লাগিব, পইণ্টটো আহিব। তেনেহলে ইয়াতে 42 আমাৰ ৰেডিমেড আছে। চাৰিটা ঘৰৰ পিছত পইণ্টটো দিবৰ কাৰণে আমাক দুটা ঘৰ এক্সট্ৰা এটা দিব লাগিব। তো এক্সট্ৰাটো আমি দিব নোৱাৰিম, এনে 1 2 3 টো বহুৱাব নোৱাৰিম। আমি কি বহুৱালো? 0 0 বহুৱাৰ পিছত ইয়াতে আমি পইণ্ট দিব লাগিব 0.0042। 0.0042 অপশন নম্বৰ এ ইজ দি কারেক্ট आंसर। 0.0042 ইজি হয় এইটো প্ৰশ্ন, একেবাৰে ইজি, ঠিক আছে? নেক্সট প্ৰশ্নটো আমি চাও। ইয়াতে কি আছে আমাৰ? নেক্সট প্ৰশ্নটো আছে 0.009 ডিভাইডেড বাই হোৱাট? কোশ্চেন মাৰ্ক আছে, এইটো আমি x বুলি ধৰি লৈছো। x আছে, x ৰ মানটো উলিয়াব লাগে, ইকুৱেলস টু 0.01। ইয়াতে আপোনালোকে এটা বস্তু চাব, ইয়াত তলত মনে মনে x আছে, ঠিক আছে? তো এতিয়া কি হ'ব? এইটো আমি বজ্ৰ পূৰণ কৰি দিলে x টো এইফালে ওপৰত যাব, পূৰণ হয়, আৰু এইটো এইফালে তলত আহিব। তেনেহলে 0.009 ডিভাইড বাই 0.01 যেটো আছে সেইটো আমি ইয়াতে লিখিলো ইকুৱেলস টু x। x টো এইফালে গল, 0.01 টো তলত আহিব। এতিয়া আমি যোৱাকালি লাস্ট ক্লাছত আমি আপোনালোকে লাস্ট ক্লাছৰ ভিডিওটো চাব, তাতে আমি কি কৈছিলো যে পয়েন্টটো গুছাই দিলে কি হ'ব? পয়েন্টটো যদি গুছাই দিও, পয়েন্টৰ পিছত কেইটা ঘৰ আছে? এটা, দুটা, তিনটা। তাৰ মানে তলত কিমান আহিব? তিনিটা শূন্য থকা 1000 আহিব। তিনটা শূন্য 1000। আৰু তলত কিটা পয়েন্টৰ পিছত কেইটা ঘৰ আছে? এটা, দুটা। তাৰ মানে ওপৰত কেইটা যাব? 100, দুটা 0, ঠিক আছে? এতিয়া ওপৰত কিমান থাকিব? 9, আৰু তলত কিমান থাকিব? 1, কাৰণ আমি পয়েন্টটো গুছাই দিলো। পয়েন্টটো গুছাই দিলে 9 হৈ যাব, আৰু ইয়াতে পয়েন্টটো গুছালে 1, ঠিক আছে? ইয়াতে এটা শূন্য কাটি দিলো, এটা শূন্য কাটি দিলো, তলত 1 থাকিলে একো মিনিং নাৰাখে। তেনেহলে 9/10, 9/10 মানে তলত কিমান আছে? 10, 10ত কেইটা 0? এটা। তাৰ মানে 9 যেটো আমি দশমিকত লিখিম, ইয়াতে কিমান আহিব? 0.9। এটা ঘৰৰ পিছত পয়েন্ট আহিব। তাহলে এটা ঘৰত কিয় এটা ঘৰৰ পিছত পয়েন্ট আহি আছে? কাৰণ ইয়াতে এটা 0 আছে। তাৰ মানে 0.9 ইজ দি আনসার। 0.9, 0.9 কে আমি কি লিখিব পাৰো? 0.9 লিখিব পাৰো। অপশন নম্বৰ সি ইজ দি কারেক্ট आंसर। 0.9, ঠিক আছে? একেবাৰে ইজি হয়, ইমান এটা টাফ নহয়। নেক্সট প্ৰশ্নটো আপোনালোকে চাব। নেক্সট প্ৰশ্নটো ইয়াতে কি আছে? এইটো প্ৰশ্ন আমি লাস্ট ক্লাছত কৰিছিলো, ঠিক আছে? লাস্ট ক্লাছত আমাৰ প্ৰথম প্ৰশ্ন এইটো আছিল। আপোনালোকে যদি লাস্ট ভিডিওটো চোৱা নাই তেনেহলে চাই লব। ফাৰ্স্ট প্ৰশ্ন আমাৰ এইটো আছিল, প্ৰিন্টিং মিস্টেক, মানে কিবা এটা প্ৰবলেম হয় না, এইটো মিস্টেক হৈ গৈছে। তাৰ পিছত আমি চাও নেক্সট প্ৰশ্নটো কি আছে। এনেকুৱা প্ৰশ্ন এইবাৰ কিন্তু এক্সামত দেখা গৈছে। ড্ৰাইভাৰ পৰীক্ষা যেটো হৈছে আমাৰ এডিআৰই গ্ৰেড 3 যেটো ড্ৰাইভাৰ পোষ্টৰ পৰীক্ষা হৈছে, তাতে কিন্তু এই ধৰণৰ প্ৰশ্ন এটা দেখা গৈছে। কি আছে প্ৰশ্নটো চাব ইয়াতে। 0.252525 মানে গৈ আছে, ঠিক আছে? এইটুক যেতিয়া আমি লিখিম, ৰিপিট কি হৈ আছে? 252525 টো ৰিপিট হৈ আছে। তেনেহলে এইটুক আমি কি লিখিব পাৰিম? 25 বাৰ। এনেকুৱা যদি সংখ্যা থাকে তেনেহলে আমি ইয়াত কি কৰিব লাগে? ভগ্নাংশত লিখিলে আমি ইয়াতে কি লিখিম? 25। ওপৰত কিমান আছে? 25। আৰু তলত কি আহিব? তলত চাব দশমিকৰ পিছত কেইটা সংখ্যাৰ ওপৰত, কেইটা অংকৰ ওপৰত বাৰ আছে? 2 আৰু 5 ৰ ওপৰত বাৰ আছে। দুটা অংকৰ ওপৰত বাৰ আছে, তেনেহলে দুটা ন আহিব। তিনিটাৰ ওপৰত থাকিলে তিনিটা ন, চাৰিটাৰ ওপৰত থাকিলে চাৰিটা। ইয়াতে অনলি 25 ৰ ওপৰত বাৰ আছে, তেনেহলে 25/99, দুটা 9 আহি যাব, ঠিক আছে? একচুয়ালি কি আহে? 0.25 যদি থাকিলে হয় তেনেহলে আমি ইয়াত কি লিখিলো হয়? 25 পয়েন্টৰ পিছত দুটা ঘৰ আছে, এই কাৰণে আমি তলত 100 দিব লাগিল হয়। কিন্তু ইয়াতে 25 ৰ ওপৰত বাৰ আছে, তেনেহলে ইয়াত আমি কি লিখিম? 99, ঠিক আছে? একেবাৰে ইজি। অপশন নম্বৰ এ ইজ দি কারেক্ট आंसर। 25/299। তাৰ পিছত আমাৰ নেক্সট প্ৰশ্নটো আমি চাও। ইয়াতে কি আছে? 25.025 ডিভাইডেড বাই 0.025। একেবাৰে ইজি হয়। ইয়াতে চাব, বাৰবাৰ এটা প্ৰশ্ন মই কৰি আছো, কথাই কৈ আছো। দশমিকটো উঠাই দিলে ওপৰত কিমান হ'ব? 25025। তলৰ পৰা যদি মই দশমিকটো উঠাই দিও
তেনেহলে কি হ'ব দশমিকৰ পিছত কেইটা ঘৰ আছে এটা দুটা তিনটা তাৰ মানে ওপৰত আহিব 1000 একো প্ৰবলেম নাই আৰু তলৰ পৰা যদি মই এইটো দশমিকটো উঠাই দিও তেনেহলে 25 হৈ যাব আৰু ওপৰৰ পয়েন্টটো গুছাই দিলে পয়েন্টৰ কেইটা এটা দুটা তিনিটা ঘৰ আছে তেনেহলে তলত কি আহিব 1000 এই 1000 আৰু এই 1000 কাটি দিলো মই এইটো আগতে কাটি দিব পাৰিলো কিন্তু ডিটেইলছত যাবৰ কাৰণে মই এইটো লিখিলো যাতে আপোনালোকে ভালদৰে বুজি পায় এতিয়া ইয়াতে চাব 25 দি যদি আমি ইয়াক হৰণ কৰো তেনেহলে 25 দি 25 ক কাটিলে 1 0 ক কাটিব নোৱাৰি ইয়াতে 0 আহি যাব 25 দি আকৌ যদি ইয়াক কাটি দিও আমি 1 এতিয়া কথাটো হল যে হসাকে এটো 101 হ'ব নেকি আপোনালোকে কওকচোন হসাকে এটো 10 হ'ব নেকি নহব কিয় নহব ইয়াতে আপোনালোকে এটা বস্তু চাব এটো নহব কাৰণ আপোনালোকে ইয়াতে চাব 25025 ইয়াক যদি আমি 25 দি হৰণ কৰি দিও 25 এক গুণ 25 ইয়াতে আহি যাব 0 0 আহিলে তো একো কাম নাই ওপৰত 0 টো গুছি যাব তাৰ পিছত 2 আহিব 2 আহিলে একো কাম হ'ব জানো নহব তাৰ পিছত আকৌ 5 দুটা ঘৰ আমি তলত নমাইছো দুটা ঘৰ তলত নমালে আকৌ এটা এক্সট্ৰা 0 আহিব তাৰ পিছত ইয়াতে আমাৰ 25 এক গুণ 25 তাৰ মানে ৰিজাল্টটো কি হ'ব 1001 এই কাৰণে ইয়াতে 1001 থাকিব তেনেহলে ইয়াতে কিমান হ'ব 1001 অপশন নাম্বার ডি ইজ দি কারেক্ট आंसर 1001 একেবারে ইজি হয় ইমান এটা কঠিন বস্তু নহয় ঠিক আছে তো তাৰ পিছত আপোনালোকে চাব ঠিক আছে পৰীক্ষাৰ কাৰণে ইমান এটা মাথা মাৰি লাভ নাই জাস্ট আপোনালোকৰ এটাই কাম কৰিব লাগিব প্ৰেক্টিস ফিজিক্যাল হৈ গৈছে ধুনিয়া হৈ গৈছে সবৰে ভাল হৈছে এটো মইও জানো কিন্তু মেইন ফোকাসটো ক'ত ৰাখিব লাগিব এতিয়া প্ৰেক্টিসৰ ওপৰত ৰাখিব লাগিব দিনে ৰাতি প্ৰেক্টিস কৰিব লাগিব কাৰণ আপোনালোকৰ নিচিনা লাখ লাখ লৰাই গোটেই অসমত কোৱালিফাই কৰিছে ফিজিক্যাল তো এইটো না হইব যে মোৰ ফিজিক্যালত 54 আইছে 55 আইছে আপোনাৰ নিচিনা লাখ লাখ লৰাই পাইছে ইহতৰ লগত কমপ্লিট হ'ব এতিয়া যাৰ ৰিটেনত অলপ মাৰ্ক কম আহিব হি পিছুৱাই যাব যাৰ ৰিটেনত অলপ মাৰ্ক বেছি হ'ব হি আগুৱাই যাব তেনেহলে ৰিটেনত মাৰ্কটো বেছি উঠাবই লাগিব চাকৰি এটা পাব হলে ৰিটেনৰ কাৰণে কষ্ট কৰিব লাগিব ঠিক আছে তো আপোনালোকে জাস্ট এনেকুৱা ধৰণৰ প্ৰশ্ন প্ৰেক্টিস কৰি থাকক মই হসা কথা কৈছো পৰীক্ষা 36 হ'ব নেক্সট প্ৰশ্নটো আমি চাও ইয়াতে নেক্সট প্ৰশ্নটো আমাৰ কি আছে 2/3 okay 2/3 comma 5/6 comma 11/15 comma 7/8 এতিয়া কথাটো হল কি কৈছে লাৰ্জাৰ ফ্ৰেকশন আপোনালোকে ইয়াতে চাওক গ্যাপ কিমান আছে 2 আৰু 3 ৰ মাজত গ্যাপ 1 5 আৰু 6 ৰ মাজত গ্যাপ 1 11 আৰু 15 ৰ মাজত গ্যাপ কিমান 4 আৰু 7 আৰু 8 ৰ মাজত গ্যাপ কিমান 1 তেনেহলে ইয়াৰ গ্যাপটো বেছি ই নহব ইয়াক কাটি দিও একো প্ৰবলেম নাই ঠিক আছে এতিয়া এই তিনটাৰ মাজত কোনটো ডাঙৰ হ'ব 11/15 এইটো ডাঙৰ নহব 11/15 11/7 ওকে নহব ঠিক আছে এতিয়া এইটো চাবচোন আপোনালোকে কি হ'ব এইটো ইয়াতে চাব আপোনালোকে 7/8 আছে ইয়াতে গ্যাপ 1 ইয়াতে গ্যাপ 1 ইয়াতে গ্যাপ 1 যদি ডাঙৰটোৰ কথা হয় তেনেহলে মান কোনটো বেছি ডাঙৰ আছে 7/8 তাৰ মানে এইটো আটাতকে বেছি ডাঙৰ হ'ব যদি হৰুটোৰ কথা হদিলে তেনেহলে যিটো মান হৰু আছে এইটো আমি চালো যে এই তিনিটাৰ মাজত গ্যাপ 1 আছে একো প্ৰবলেম নাই এতিয়া আপোনালোকে চাব যিটো ডাঙৰ আছে ডাঙৰ ভ্যালু এইটোৰে হ'ব 7/8 এইটো আটাতকে ডাঙৰ হ'ব তেনেহলে 7/8 ইজ দি ৰাইট আনসার যদি হৰুটো হদিলে হয় তেনেহলে আমি এইটোক ধৰিলো ঠিক আছে একো প্ৰবলেম নাই নেক্সট প্ৰশ্নটো আমি চাও ইয়াতে চাব কি আছে 6 into 8 into 8 divided by 15 একেবারে ইজি ইমান ইজি প্রশ্ন দিছে কি কল ঠিক আছে ইয়াতে চাব 8 দি 32 কাটিলে 4 4 দি 8 কাটিলে 2 6 2 গুণ 12 12 ৰে 12 কাটিলে কিমান থাকিব 1/15 ইজ দি आंसर ইজি আছিল একেবাৰে ইজি আছিল একো প্ৰবলেম নাই ঠিক আছে তাৰ পিছত আপোনালোকে নেক্সট প্ৰশ্নটো চাব ইয়াতে আমাৰ নেক্সট প্ৰশ্নটো কি আছে ইয়াতে দিছে 1/0.04 1/0.04 ইয়াৰ ভ্যালুটো কাৰ সমান ইয়াতে আপোনালোকে একেবাৰে ইজি মনত ৰাখিব তলত আছে ওপৰত আছে 1 ওকে পয়েন্ট সাইন ওপৰত নাই এৰি দিও তলত পয়েন্ট আছে পয়েন্টৰ পিছত কেইটা ঘৰ আছে দুটা ঘৰ মানে 100 ওপৰত এটা 100 যাব তলত আছে ওপৰত যাব আৰু তলত পয়েন্টটো গুছাই দিয়া লগে লগে 4 হৈ যাব 4 দি 100 ক কাটিলে 25 into 1 25 হ'ব आंसर ঠিক আছে তাৰ মানে आंसर D is the correct answer অপশন নাম্বার D is the correct answer आंसर হ'ব 25 একেবাৰে ইজি হয় ইমান এটা কঠিন নহয় জাস্ট আপোনালোকে এইটো জানিব যে পয়েন্টটো গুছাই দিলে কিমান আহিব পয়েন্টৰ পিছত দুটা ঘৰ আছে 100 আহিব পয়েন্টৰ পিছত তিনটা ঘৰ আছে 1000 আহিব বাস খতম ফিনিশ তাৰ পিছত আমাৰ আজিৰ লাষ্ট প্ৰশ্ন ওয়াও এটো এইফালে গুছি গৈছে এটো ইয়াতে ঠিক আছে বাদ দিও ইয়াতে কিমান আছে ভেরি ভেরি ইম্পর্টেন্ট প্রশ্ন হয় এটো 0.35 স্কয়ার
0.03 স্কয়ার ডিভাইডেড বাই 0.19 এটোৰ মানটো এৰিয়া ওলাব লাগে এতিয়া পৰীক্ষাত গৈ কি আপোনালোকে মূৰ্খামি কামটো নকৰিব স্কয়াৰ ওলাব আকৌ ইয়াৰ স্কয়াৰ হ'ব তাৰ পিছত মাইনাস কৰিব ফিৰ 19 দি মাল্টিপল কৰিব হৰণ কৰিব লাগিব মূৰ্খামি হৈ যাব এটা ইম্পৰ্টেন্ট সূত্ৰ আপোনালোকে মনত ৰাখিব a স্কয়াৰ মাইনাস b স্কয়াৰ ইকুৱেলছ টু a প্লাস b ইনটু a মাইনাস b ইয়াতে চাবচোন এটুক যদি আমি a বুলি ধৰো a স্কয়াৰ মাইনাস b স্কয়াৰ তেনে এটুক আমি কি লিখিম a প্লাস b a কোন 0.35 প্লাস 0.03 আৰু লগতে a minus b তাৰ মানে 0.35 minus 0.03 divided by 0.19 okay no problem ইয়াতে কিমান আহিব 3.35 আৰু 0.03 প্লাস কৰিলে কিমান হ'ব 0.38 পূৰণ 35 ৰ পৰা 3 বাদ দিলে কিমান থাকিব 0.32 divided by ইয়াত তলত কিমান থাকিব 0.19 এতিয়া 0.19 ইয়াতে এটা বস্তু চাব এতিয়া মই এতিয়া কি কৰিছো ইয়াতে 0.19 ভাবি লওক অলপ সময়ৰ কাৰণে এইটো পইণ্ট আৰু এইটো পইণ্ট নাই 19 দি যদি আমি 38 কাটি দিও কিমান হ'ব 2 পইণ্টটো নাই কাৰণ ইয়াৰো দুটা ঘৰৰ এৰ পইণ্টৰ পিছত দুটা ঘৰ ইয়াৰো দুটা পইণ্টৰ পিছত দুটা ঘৰ পইণ্ট ক্যান্সেল যাব 19 দি 38 হৰণ কৰিলে কিমান হ'ব 2 2 32 কিমান হ'ব 2 32 হ'ব 64 কিন্তু 32 ইয়াতে এটা পইণ্ট আছে দুটা ঘৰৰ আগত পইণ্ট আছে তেনলে ইয়াতে এটা পইণ্ট আহিব 0.64 অপচন নম্বৰ এ ইজ দি কারেক্ট আনসার 0.64 ইমানখিনি প্ৰশ্ন আমি অলপ সময়ৰ ভিডিওতে কৰি দিলো তো আপোনালোকে চালে এনেকা ধৰণৰ প্ৰশ্ন আহিব আপোনালোকে বিগত বছৰত যোৱা বছৰত যিমানখিনি প্ৰশ্ন আছে তাত আপোনালোকে এবাৰ চকু ফুৰালে আপোনালোকে গম পাব যে প্ৰশ্ন এনেকা ধৰণৰ থাকে ইয়াতকে টাপ না থাকে একেবাৰে ইজি থাকে এইবোৰ জাস্ট বেসিক হয় অসম পুলিচৰ নিৰ্বাচনত আপোনালোকে জাস্ট এইটোহে ইহতে মানে নোটিস কৰে যে জি এই পুলিচটো হ'ব গৈ আছে তাৰ ভিতৰত বেসিক নলেজখিনি আছে নে নাই বাকি একো না লাগে অকল বেসিক নলেজৰ পৰা প্ৰশ্ন সুধিব ঠিক আছে তো আশা কৰিছো আপোনালোকে বুজি পাইছে বস্তুবোৰ ঠিক আছে আমি এতিয়াতে গোটেইখিনি প্ৰশ্ন কৰি দিলো ঠিক আছে 10টা প্ৰশ্ন আছিল আমাৰ নেক্সট কালি ইয়াৰ পাৰ্ট 3 আহিব এইটো চেপ্টাৰ ফ্ৰেশ তাৰ পিছত আমি নতুন এটা চেপ্টাৰ লৈ আহিম ঠিক আছে তো আপোনালোকে নিজৰ ফ্ৰেণ্ডছৰ লগত ভিডিওটো শেয়াৰ কৰি দিব বহুত ইম্পৰ্টেন্ট হয় আপোনালোকৰ ফ্ৰেণ্ডৰ হেল্প হ'ব এক নম্বৰ কথা দুই নম্বৰ কথা আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আৰু যদি আপোনালোকক যে লাগিছে যে ভিডিওটো সঁচাকে হেল্পফুল হৈছে আপোনাৰ কাৰণে প্ৰশ্নবোৰ তেনে ভিডিওটো লাইক কৰিবলৈ নেপাহৰিব থ্যাংক ইউ